সংস্কাৰ বুলি কয়। এনেকুৱা এজনী ছোৱালী পাই মাকহঁত চাগে কিমান সুখী। তাইৰ মাক বাপেক সৰুতে এক্সিডেণ্টত ঢুকাইছিল, মাহীয়েকেই তাইক ডাঙৰ দীঘল কৰিছিল। এই বাইদেউ অকলশৰীয়া নেকি? নহয়, ল'ৰাজন আছে, জিৎ, ডিব্ৰুগড়ত আছে, দোকানতে বহে। সি কিবা কামত গৈছে? ছায়া নামৰ ছোৱালী এজনী সি ভাল পাইছিল, বিয়াও ফাইনেল হৈছিল, পিছে কেইদিনমান আগতে এক্সিডেণ্টত তাই ঢুকাল। হে কৃষ্ণ, টেষ্ট লৈছা? ছোৱালীজনী কোনোৱাই পূজা, তুমি না কান্দিবা, এয়া মোৰ ল'ৰা জিৎ, আৰু এয়া পূজা, তুমিও যে আৰু বেয়া নাপাবা। নমস্কাৰ। পাপে শুব আপোনাক, মই বিয়া চিয়ালৈ ৰেডি নহয়। প্লিজ, আজিৰ পৰা এনেকুৱা কথা নুলিয়াবা। জিৎ, কি কৰি আছা? এনেই মা, বহা। জিৎ, মোৰ কথা এটা ৰাখিবা। কোৱাচোন। মই তুমি সোনকালে বিয়া পতাটো বিচাৰোঁ। আকৌ মা, তোমাৰ কি হৈছে বুজা নাই, সদায় বিয়া বিয়া, তুমি জানাইচোন মই কোৱা নাই বিয়া নকৰা বুলি। কিন্তু মা, ছায়াক মনৰ পৰা ভালকৈ আঁতৰিবলৈতো দিয়া, প্লিজ মা। তাৰপিছত তুমি যেতিয়াই কোৱা, যাকে কোৱা তাইকে বিয়া পাতিম, এতিয়া এইবোৰ নকবা। অঁ, এতিয়াও তাৰমানে ছায়া তোমাৰ মনৰ পৰা আঁতৰি যোৱাই নাই। ঠিকেই, মোৰেই ভুল। নহয় মা, তোমাৰ ভুল নহয়, মইহে ভুল। আজিও খোজে খোজে তাইৰ কথা মনত পৰে। সেইকাৰণেই মই তোমাক বিয়া পাতিবলৈ কৈছোঁ জিৎ। তোমাৰ গাৰ কাষে কাষে কোনোবা লাগি থাকিলে অন্তত ছায়াৰ কথা তোমাৰ মনলৈ নাহে। মা, ছায়াক পাহৰিবলৈ কাৰোবাক বিয়া পতাটো উচিত হ'বনে? নতুন ছোৱালীজনীক অন্যায় কৰা নহ'বনে? ন্যায় অন্যায় এইবোৰ কথা মই নাজানো জিৎ। মই মাত্ৰ তোমাৰ ভালটো বিচাৰোঁ। পৃথিৱীৰ পৰা হেৰাই যোৱা কাৰোবাৰ কাৰণে অন্তত জীয়াই থকা মানুহৰ মনত আঘাত নকৰিবা জিৎ। যি গ'ল, তেওঁ কেতিয়াও ঘূৰি নাহে। তোমাৰ ভৱিষ্যত আছে। কেতিয়াবা ময়ো যদি হেৰাই যাওঁ, ইমানখিনি ক'বলৈকো তোমাৰ কাষত কোনো নাথাকিব জিৎ। বাকী ডিচিশ্যন তোমাৰ।
হ্যালো বাইদেউ। পূজা, কি করে আছা? এয়া হেনে রুমমেটজনীর লগতে কথা পাতি আছিল। আচ্ছা, খুৱাব করিল আপুনি? মই মাত্র খাই উঠিছো। কালিলৈ তোমার কিবা কাম আছে নেকি? ও, কালিলৈ দেওবার, একো কাম নাই। কিয়, মই দোকান যাব লাগিব নেকি? নাই নাই, দোকানলৈ যাব নালাগে, দোকান বন্ধ থাকিব। তোমার যদি একো কাম নাই, আমার ঘরলৈকে আহিবা ভাত খোৱাকে। ঠিক আছে, এনেও বহুদিন ধরে ঘরোয়াভাবে ভাত এখাজ খোৱাই নাই। যাম। হব দিয়া, আহিবা। তোমার মাহীর দরে রাঁধি খুৱাম। মই আপোনাৰ হাতৰ জুতি লবহে যাম। হব, আহিবা। নিশ্চয়। ঠিক আছে, এতিয়া রাখো, কালিলৈ লগ পাম। ঠিক আছে। ঐ, শুনচোন। মই তোমাক পাহৰিব খোজো ছায়া। প্লিজ, মনৰ পৰা আঁতৰি যোৱা, নহলে মই মাকো আঘাত কৰিছো। তুমি চেষ্টা কৰা, মইনো তোমাক কি ক'ম? মইতো তোমাক কৈছোঁ যে মই তোমাৰ লাইফৰ পৰা কেতিয়াও আঁতৰি নাযাওঁ। নাই, তুমি যাবই লাগিব। ইমান চিৰিয়াছলি ল'ব নালাগে, মই ধেমালিহে কৰিছো। মায়ে তোমাক লগ পাব বিচাৰিছে। সঁচা? কনফিউজ কিয় কৰিছা? সঁচা, মায়ে তোমাক এদিন ঘৰলৈ মাতি পঠিয়াইছে। মই তোমাক পাহৰিব খোজো ছায়া। প্লিজ, মনৰ পৰা আঁতৰি যোৱা, নহলে মই মাকো আঘাত কৰিছো। তুমি চেষ্টা কৰা, মইনো তোমাক কি ক'ম? মইতো তোমাক কৈছো যে মই তোমাৰ লাইফৰ পৰা কেতিয়াও আঁতৰি নাযাওঁ। নাই, তুমি যাবই লাগিব। হে ভগৱান, প্লিজ হেল্প মি। আহা, চিনি পালা? আপুনি কোৱাৰ দৰেই আহি ঘৰটো বিচাৰি পালো। আহা আহা, এতিয়া ভিতৰলৈ আহা। সুভৰি, ধন্যবাদ প্ৰভু। পোৱা কিবা খালানে? অঁ, ব্ৰেড বাটাৰ খালোঁ। ৰ'বা, ময়ো সোনকালে ভাতত লাগোগৈ, তোমাৰ ভোকেই লাগিব। মোক মানে অকল খাবৰ কাৰণেহে নিমন্ত্ৰণ কৰিছে। নহয় নহয়, আমি কথাও পাতিম নহয়। জিতৰ হতুৱাই মই সকলো বজাৰ কৰালোৱে।
তুমি মাছ খোৱা নহয়? মই প্ৰায় সকলোবোৰেই খাওঁ, ইমান বাছ বিচাৰ নকৰোঁ। খালি মাংসটোহে নাখাওঁ। ওহ ৰক্ষা, আপোনালোকৰ ঘৰটো ইমান ধুনীয়া, বৰ ধুনীয়াকৈ সজাইছে। অকলে অকলে যিখিনি পাৰিছোঁ আৰু, সময় নাপাওঁ নহয়। ৰ'বা, মই জিতক ক'ম, তোমাক গোটেই ঘৰখন এবাৰ ধুনীয়াকৈ দেখুৱাই দিব। তুমি অকণমান বহা, মই চাহ বনাওঁগৈ। জিত, জিত! অ' মা, তুমি আহিবা বুলি সি গমেই নাপায়। অ' হয় নেকি? মা, আহা জিত। আরে তুমি, নিশ্চয় এই ঘরটোত কিবা আছে। হে প্রভু, আরে তুমি আলহীহে আজি? বাৰু, কেতিয়া আহিলা হঠাৎ যে? এয়া বহিছোহে, হঠাতেই আহোঁ মই। ময়ে আজি তাইক ভাত খোৱাকে মাতিছোঁ, ভাড়াঘৰত থকা ছোৱালী। ঠিকেই কৰিলা, অন্ততঃ তোমাৰ দেওবাৰটো আজি ভালে যাব। একেবাৰে। শুনাচোন, তুমি তাইক গোটেই ঘৰখন ধুনীয়াকৈ দেখুৱাই দিয়া, তোমাৰ ৰুমটোও দেখুৱাবা, মই চাহ বনাওঁগৈ। ঠিক আছে। আৰু এইটো হ'ল মোৰ ৰুম। বঢ়িয়া। এক মিনিট, তুমি বহাচোন। অ কল্প, ক। নিশ্চয় এই ঘৰটোত কিবা আছে। হে প্ৰভু, কেনেকৈ পৰিলে, কি আছে ইয়াত? কিবা পৰিল নেকি? কিতাপখন কেনেকৈ পৰিল? মই চুইছিলোঁ, থোৱাত কিবা খেলি মেলি হ'ল নেকি? অহ, একো নাই, হ'ব দিয়া। এই ৰুমটোত কিবা আছে বুলি মই এতিয়া কেনেকৈ কওঁ? আজি আহিছোঁহে, কি বুলি যে ভাবিব। নিশ্চয় ছায়াৰ আত্মাই আছিল সেইটো। মই কৰোঁ দিয়ক। নালাগে, তুমি আজি আলহীহে। মই এইবোৰ কৰি খুব ভাল পাওঁ।
আৰু আপুনি আজি ইমান টেষ্টি ৰান্ধিছে মনত থাকি যাব। হয় নেকি? তুমি পিছে ৰান্ধা বঢ়া জানা নে নাজানা? জানি জানো, কিন্তু খাওঁতাজনেহে ক'ব ভাল হৈছে নে বেয়া। তেতিয়াহ'লে মই এদিন তোমাৰ হাতেৰে ৰান্ধা খাম। মই যদি ভাড়া ঘৰত নাথাকিলোঁ হয় আপোনাক নিশ্চয় মাতিলোঁ হয়। সেইটোনো কি কথা, মনটোহে আচল কথা, সেই ঘৰটোহে সদায় পবিত্ৰ আৰু নিকা কৰি ৰাখিব লাগে। ঠিকেই, তুমি বেয়া নোপোৱা যদি তোমাৰ ব্যক্তিগত কথা এটা সোধো নেকি? নিশ্চয়, অকণো বেয়া নাপাওঁ। কেনেকৈনো কি বুলি সোধো? একো নহয়, সোধক। তুমি বিয়া বাৰু কিবা ঠিক কৰি থৈছা নেকি? মানে কাৰোবাক পচন্দ কৰি থৈছা নেকি? হাঁহিলা যে। সেইকাৰণে হাঁহিলোঁ যে, বিয়া বাৰুৰ কথা একো ভবাই নাই, নিজে পচন্দ কৰাটো বহুত দূৰৰে কথা। আৰু মোৰ মাহীয়ে মোৰ বাবে ল'ৰা চাই দিব, মাহীয়ে চাই দিয়া ল'ৰাৰ লগতে বিয়া হৈ যাম। ঠিক আছে, মই তোমাৰ মাহীৰ লগতে কথা পাতিম। তোমাক মই বোৱাৰী ৰূপে বিচাৰোঁ। আপুনি মইনো এতিয়া কি ক'ম? চোৱা পূজা, মোৰ এটাই ল'ৰা, তোমাক বোৱাৰী হিচাপে পালে মই সুখী হ'ম। মোৰ এতিয়া লাজেই লাগিছে বাইদেউ। বাইদেউ নহয়, আজিৰ পৰা মা। কিন্তু আপোনাৰ ল'ৰাই জানো মোক পচন্দ কৰিব? জিতে মোৰ কথা নেপেলায়, সকলো ফাইনেল কৰি তাক জনাম। এতিয়া জিতে তোমাক থৈ আহিবগৈ। ঠিক আছে।